হ্যালো, আপু আজ এটা নতুন ভিডিও হলে আপনার স্বাগত জানাই। আজ বানাবল আছে আউলা গাবলা সে এক লাগাম আৰু বেলেগ বনাইছো দেখাম এতিয়া। এইটো এনেকুৱা পাৰ নগাবা ভালেই, এনেকে বেয়াহে লাগে, এনেকে সমানকে সমানকে বেয়া লাগে, এনেকে ভালে। পালি পালি পালি, হাই দিদে হাই দিদে, ফোনটো বনাম ফোনটো বনাগে। হ্যালো বন্ধুসকল, এই আমি বস্তু লুট কৰি আছো, এয়া বস্তু উঠাই আছে, উঠাই আকৌ বস্তু, এইখিনি ডাইনিং দেখা নাই, ওপৰত ঠাই আকৌ ওপৰত মানে ভিতৰত য'ত সোমাই সোমাই দিয়া, ফেন চেন যাব ন, গোটেইখন যাব নেকি, ফেন যাব বেছি নতুন নতুন বেছি বস্তু আনছে, বস্তু আনছে, এইবোৰ গাড়ী ফুল হৈ গ'ল, বস্তু ফুল হৈ গ'ল, মানুহ দা ভাত যাবলৈ জেগা আছে যেন তেনে, দা ভাত যাবলৈ জেগাই নাই দেখোন, এইবোৰ আমি কৰি আছো, এতিয়া বোকা অৱস্থা নাই, গাড়ীখন ফচিছিলে যেনে ভাত চাত ফচিছিলে, বস্তু আনিবলৈ গৈছিলো, চ' এতিয়া এইটো ফুটা কৰি আছো, চিনটেক্স হেৰি লাগে, হাত ধুব লাগে, এইটো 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 মম জ্বলাম, চুইখন সোমাই দিম, এতিয়া মই বিয়া ঘৰ যাওঁ, গা পা ধুই পুৰা ৰেডি হ'লোঁ, চাফ চিকুণ হ'লোঁ, চ' হৈটো গাড়ী টুপলা দেখিছে না, টুপলালে বিয়া ঘৰ যাওঁ, কমিলে কাপোৰ চাপোৰ বিয়া ঘৰত দেখুৱাই, অথনি আহি পিনি ভিডিঅ' দিবলৈ সময় নাপালোঁ, চ' ঘৰলৈ অহা যোৱা হৈ আছে, পেণ্ডেলৰ কাম কৰি আছে, এইবোৰ আৰু কাম হৈ আছে, দেখাইছে ভিতৰত সম্পূৰ্ণ দেখুৱাম, কাম কৰি থকা দেখাটো, এইটো ফুল লগাই আছে, এইটো বনাই আছে, ফুল লগাই আছে, চ' মই ফাইনেলি ফিনিচিং হ'ল, এতিয়া কেইটা বাজিলে, 3:10 হ'ল, চ' আপোনাক সম্পূৰ্ণ ভিডিঅ' দেখাই আছোঁ, ভিডিঅ' নে কি নহয়,
এতিয়া ঘৰলৈ যাম, এক্সট্ৰাকৈ মই নতুন ভিডিঅ' দিম, মানে সেইটো আপোনালোকৰ লিংকটো পাই যাব, চ' সেইটো চাই ল'ব। এতিয়া মই ভিডিঅ' এক্সট্ৰাকৈ দিম, বাই বাই। নেক্সট ভিডিঅ' লৈ আকৌ এতিয়া মই ঘৰলৈ যাম, ঘৰ গৈ তাকে সোমাওঁ। চ' আজিলৈ বাবে, যদি মোৰ ভিডিঅ' ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু পাৰিলে শ্বেয়াৰ কৰি দিব। আৰু মই যোনটো এইটো বিয়াৰ ভিডিঅ' পেণ্ডেলটো এতিয়া মই এক্সট্ৰাকৈ ভিডিঅ' ডাউনলোড দিম, চ' মই লিংকটো দি দিম, আপোনালোকে সেই লিংকটোত গৈ পিনি চাই ল'ব কেনেকুৱা লাগিছে, আৰু মোক তাত কমেণ্ট কৰি যাব। চ' বাই।